Questo lì adesso chi ne ha finito, esatto. Io vediamo. Oh, sedi, eh? প্ৰকদান হৈছে জীৱন দান। সেইকাৰণে আজি এটা এছ পি এছৰ উদ্যোগত বাইক ৰেলীৰ আয়োজন কৰিছে আৰু তাতেই মই গৈ আছোঁ। এছ পি এছ মানে হৈছে এটা সংঘ, সামাজিক প্ৰগতি সংঘ। এই সংঘটো স্থাপন হৈছিল 2009 চনত। এতিয়া এইফালে মই ছয়গাঁও য'ৰ পৰা ৰেলীটো ষ্টাৰ্ট হ'ব, এইফালে বাইকাৰ্ছবিলাক ৰেডি হৈ আছে। আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এই হিচাপে তেখেতক যাবৰ কাৰণে ৰেডি গোটেইবিলাক, এতিয়া যাবৰ এইবিলাক ৰেডি হৈ আছে। এতিয়া ইয়াৰ পৰা ওলাই যায় গোটেইবিলাক লগ হ'ব, লগ হৈ তাৰ পৰা ৰেলীটো ষ্টাৰ্ট কৰিব। এয়া বক্স চক্স লৈ ৰেডি, মহাত্মা গান্ধীখন হ'ল তাৰ ৰেডি, গোটেইবিলাকৰ মানে আজি ফুল জোচ, ফুল জোচত এই ৰেলীটোত যাবৰ কাৰণে ওলাই আহিছে। ইয়াৰ পৰাই ষ্টাৰ্ট হ'ব ৰেলীটো আৰু সেইকাৰণে গোটেইবিলাক ইয়াত আহি ৰেডি যাবৰ কাৰণে। এটা কথা কওকচোন আপোনালোকে, ইয়াত কিমানমান মানুহ থকা যেন লাগে আপোনালোকে? এই ৰেলীটোত আজি প্ৰায় 200মান বাইক আছে আৰু এই ছয়গাঁৱৰ পৰা মিৰ্জা হৈ এনেকৈ ৰেলীটো কমপ্লিট কৰিব। বাইক চাওক না কিমান বাইক আপোনালোকে। মেইন গাড়ী দুখন হৈছে, এই দুখন, এই দুখন হৈছে মেইন গাড়ী। এইফালেও আমি ৰামপুৰৰ ব্ৰিজ, ৰামপুৰৰ ব্ৰিজত চাওক না এনেকুৱা এটা লাগে আউটে দিব। আমি এতিয়া আমাৰ নাপালোঁ ভাল পাওঁ। এই সৰু সৰু বাচ্চা তাক চাওঁ না কি মজা লাগিছে চাই। গ্ৰাইজ মতটো দৌৰ নাই, সেইকাৰণে আৰু বিল্ডিঙৰ ওপৰত উঠিয়ে এনেকৈ ড্ৰোন শ্বট লৈছিলোঁ। কেনে লাগিছে ড্ৰোন শ্বটটো আপোনালোকে কমেণ্টত জনাব হা, আৰু ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব আৰু শ্বেয়াৰ কৰিব। আজিৰ ভিডিঅ'টো ইয়াৰ পৰাই আমি শেষ কৰিম আৰু এটা ভিডিঅ'লৈ আকৌ আহিম। ধন্যবাদ।